কবিতার শিরোনাম বিশ্বর জাগ্রত প্রহরী, রচনা রীতা বুঢ়াগোহাঁই, আবৃত্তি হেমন্ত ওজা কলিতা। ভূপেন্দা, তুমিয়ে আছিলা বিশ্বর আবহমান গতি, তুমিয়ে অজেয় শকতি অনিদ্ৰাৰ পূজাৰী। লুকাই আছিল য'ত জীৱন গঢ়াৰ সঁচাৰ কাঠি, তুমিয়ে আছিলা গোৱা জীৱনৰ গীতটি পৃথিৱীক মহান কৰাৰ অমিয়া সুৰটি। বিশ্বর জাগ্রত প্রহরী, দলিত শোষিত বঞ্চিতৰ মুক্তিৰ পণ ৰচি জীৱনৰ কুহেলিকা আঁতৰাই কৰিছিলে যাত্ৰা সঞ্চিত সৌন্দৰ্যৰ আকৰ বিচাৰি। পূব পশ্চিম উত্তৰ দক্ষিণত জাত পাত মানুহৰ ভেদাভেদ ভাঙি গতি কৰিছিলা স্নেহৰ অজেয় শকতিৰে। তুমি আছিলা সত্য সুন্দৰৰ শাশ্বত প্ৰবাহ, বিশ্ব ভাতৃত্বৰ সুগন্ধি সুবাস। গাইছিলা গীত প্ৰেম অমৃতৰ স্নেহ বান্ধোনৰ, প্ৰগতি উন্নতি আদৰ্শৰ গীত গাইছিলা উখোৱা মুখুৰা বাটত উজুতি খাই। আশাৰ বন্তি জ্বলাই সাগৰ সংগমত সাঁতুৰি নাদুৰি চিনিলা মানুহক। সাহিত্য সংস্কৃতি আৰু ভাষাৰ জোৱাৰ নমাই গঢ়িব বিচাৰিছিলা আকাংক্ষাৰ সেউজ ৰঙী সুন্দৰ পৃথিৱী। বুঢ়া লুইতক প্ৰশ্ন কৰি বিচাৰিছিলা জগাই তোলা জাগ্ৰত প্ৰহৰী। দেশৰ চন্দ্ৰমাক কাল আন্ধাৰে আৱৰা দেখি তোমাৰ কণ্ঠই চিঞৰি উঠিছিল আকাশ বতাহ কপাই, বুকু হম হম কৰে মোৰ আই। সেইদিনা বগা চাদৰখনে ঢাকি ৰখা মুখখনত দেখিছিলোঁ এটা যুগৰ স্বাক্ষৰ। মহাসংকট বেলাত উদাত্ত কণ্ঠে চিঞৰি গোৱা গীত, শ্ৰমজীৱী সংগ্ৰামী জনতাৰ বুকুত ফুলি উঠা আশাৰ কুসুম। এৰি থৈ গলা সূৰ্যৰ বিভূতি, গলা গংগা চিলনীৰ পাখিতুৰি। সিদিনা জনতাই হিয়া ভাঙি কান্দিছিল, সুধিছিল আবেগেৰে চকুলো বোৱাই, পামনে সোধা কণ্ঠক পুনৰ ঘূৰাই। হিয়াৰে কোণত বাজিছিল বিশ্ব জনতাৰ বিৰহী বুকুৰ হিয়া ভগা টান, উঠিছিল কপি ৰজন জনাই তোমাৰ এই মৰ্ম বেদনাৰ গান, তোমাৰ এই মৰ্ম বেদনাৰ গান।